Justin, Justin Hasta long -lipped. Long, -lip, long -lip. We want ST, Esti, Esti No Esti, no rest No Hasta long live Long live, হয় আজি বিশ্ব আদিবাসী তথা খিলঞ্জীয়া দিৱস আৰু ন আগষ্ট দিনটোত সমগ্ৰ বিশ্বতে আদিবাসী দিৱস হিচাপে পালন কৰা হয় সমান্তৰালকৈ আজি শোণিতপুৰ জিলাৰ ঢেকীয়াজুলীটো সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আচাৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈছে আদিবাসী দিৱস আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ এয়া হৈছে শোণিতপুৰ জিলা আদিবাসী ছাত্ৰ সন্থা আচাৰ উদ্যোগত ঢেকীয়াজুলীত ৰূপায়ণ কৰা হৈছে আদিবাসী দিৱসৰ বিস্তীৰ্ণ যি কাৰ্যসূচী আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ ইয়াতে তেওঁলোকে সাংস্কৃতিক শোভাযাত্ৰা এনেধৰণে ওলোৱা হৈছে উল্লেখযোগ্য যে ন আগষ্ট দিনটো সমগ্ৰ বিশ্বতে আদিবাসী দিৱস হিচাপে পালন কৰা হয় আৰু অসমতো দেখা গৈছে আদিবাসী লোকসকলে তথা আদিবাসী দল সংগঠনে এনেধৰণে আদিবাসী দিৱস যি দিনটো সেই দিনটো এনেধৰণে পালন কৰিছে সেয়া হৈছে ঢেকীয়াজুলিত সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আচাৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত হৈছে আদিবাসী দিৱস আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে তেওঁলোকে সাংস্কৃতিক যি শোভাযাত্ৰা আদিবাসী দিৱসৰ লগত সংগতি ৰাখি ইয়াতে ৰূপায়ণ কৰা হৈছে সাংস্কৃতিক শোভাযাত্ৰা আৰু মই কথা পাতিম শোণিতপুৰ জিলা আচাৰ সভাপতি আছে তেওঁৰ সৈতে কি ক'ব আজি বিশ্ব আদিবাসী দিৱস হয় আজি আমাৰ খদৌ অসম আদিবাসী ছাত্ৰ খণ্ড শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত যি আমাৰ আদিবাসী বিশ্ব আদিবাসী দিৱস আমি উদযাপন পালন কৰি আছোঁ যিহেতু আপোনালোকে নিশ্চয় গম পায় আমি সমগ্ৰ পৃথিৱীতে আজি আদিবাসী দিৱসখন পালন কৰি আছে যিহেতু আদিবাসীসকলে আদিবাসী হয় গতিকে আমি চৰকাৰক দাবী বনাব বিচাৰি আছোঁ যে আমি বিশ্বত আমি আদিবাসী হয় কিন্তু অসমত আমি কিয় আদিবাসী নহয় আমাক যদি মামা ডিচ ইউল কৰিছে বা যি ভূঞা নাম দি ৰাখিছে চৰকাৰে অতি চিধি বাতিল কৰিবলৈ যিহেতু আমি আদিবাসীয়ে আমি ওৰাং মুণ্ডা চাদৰ খাড়ীয়া উৰিয়া কল বিল যি আমাৰ জাতি আছে সেই হিচাপত আদি আমাক আইডেণ্টিটি লাগে হয়নে ৰাইজ নাই নাই কওকচোন এই হিচাপে আইডেণ্টিটি আমাক লাগিব আমি মুণ্ডা হয় মুণ্ডা হিচাপে উৰাং হয় ওৰাং আমাৰ ভাষা সাংস্কৃতিক কলাকৃতিক সকলোবোৰ আছে কিন্তু জাপি দি এটা বাণিজ্যিক নামত আমাক যি চাৰ্টিফিকেট প্ৰদান কৰি আছে অসম চৰকাৰে অতি অতি বাতিল কৰিব আজি এই মঞ্চৰ পৰা আমি ক'বলৈ বাধ্য হৈ আছোঁ যিহেতু আমি আদিবাসী হয় আজি আইডেণ্টিকাৰ্ড ফাইট কৰিব লগা হৈছে যিহেতু ইলেকশ্যনৰ আগমুহূৰ্ত হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আদিবাসীসকলৰ যে মাটিৰ পট্টা আৰু যে কাষ্ট চাৰ্টিফিকেটখন সমাধান কৰিম বুলি কৈছিলে কিন্তু আজিৰ তাৰিখত নহ'ল কিয় নহ'ল এনেকুৱা ভয় কৰি আছেনে কিবা যদি সৰু এটা ইছ্যুটো আমাৰ কাৰণে ফুলফিল কৰিব পৰা নাই এইটো অতি দুখৰ কথা গতিকে আমি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ কৰিব বিচাৰিছোঁ আমি আইডেণ্টিটিটো আমাক লাগিব আমি ওৰাং মুণ্ডা চাওঁল খাৰীয়ে যে আমাৰ এই হিচাপে জীয়াই থাকিব বিচাৰি আছোঁ আমি যে আদিবাসী হয় আমি নতুনকৈ বনোৱা বস্তু বিচৰা নাই যি ভাৰতৰ যি সংবিধানত আছে লিখা আছে আমি যে আদিবাসী হয় এই ভাৰতৰ সংবিধানৰ অসমৰ খং নেকি বেলেগ বেলেগ নেকি আমাৰ এৰিয়াৰ কাজত উঠাই দিয়ক তেতিয়াহ'লে যি বঙাই ৰাখিছোঁ গোপীনাথ বদৰে খং সেইটো উঠাই দিয়ক আমি ভাৰতবৰ্ষ মূল নিবাসী হয় আমি খিলঞ্জী হয় আপুনি য'তে যা চাওক এটা কাউৰীক চুনা লগালে বগাও কেতিয়া নহয় গতিকে আমি আদিবাসীয়ে সদায় আমি আদিবাসী হৈ থাকিম যি আমাৰ কাজ চাৰ্টিফিকেট অতি শীঘ্ৰে যাতে আমি বাতিল কৰি আমাৰ যিটো অধিকাৰ হয় সেই অধিকাৰ আমাক পাব লাগিব সেইটো আমাৰ চৰকাৰৰ পৰা আমাৰ দাবী আছে যিহেতু আজি আদিবাসী দিৱস কি কি হয় ইতিমধ্যে আমাৰ প্ৰথম কাৰ্যসূচী বেলেগ গোষ্ঠী আছিলে দ্বিতীয় আমাৰ আছিলে আমাৰ শ্বহীদৰ পই ইতিমধ্যে হৈ গ'ল আমাৰ এতিয়া আমাৰ কালচাৰী হব আর কালচার যে যে আইডেন্টি আমার দিয়ে সার্টিফিকেট ভারত সরকারে যে আমার মানে প্রদান করে আছে যে ভুয়া সার্টিফিকেট মুন্ডাটুকু টি জি টি গার্ডেন লেবার সার্টিফিক আছে প্রাক্তন সাহা জনগোষ্ঠী সাহ জাতি এটা বনায় রাখি এটা আমি জ্বলাম এই প্রতিবাদ করিম আর আজি এই আদিবাসী দিবস দিনে আমি স্মাক পত্র পরে প্রেরণ করি আমি আমার ঢিকেরি সার্ক রাজ চাকর বিষয়ের জড়িয়ে আমি হেমন্ত বিশ্বমালে স্মাক পত্র প্রদান করিম যেহেতু আমি আমার জাতি যেটা আইডেন্টি হয় এই হিসাবে আমার লাগবে আর এই কালচার যাই আমি প্ৰদান কৰিম নিশ্চয়কৈ যিহেতু আজি বিশ্ব আদিবাসী দিৱস আৰু ঢেকীয়াজুলিত আচা আদিবাসী ছাত্ৰ সন্থাৰ উদ্যোগত ইয়াতে অনুষ্ঠিত হৈছে আদিবাসী দিৱস আৰু দেখা গৈছে হাতে হাতে ধনু কাৰ লৈ এনেধৰণে আশাই ইয়াতে সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে আৰু তেওঁলোকৰ যিসমূহ দাবী আছে এই দাবীক লৈ তেওঁলোকে আজি মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ তেওঁলোকে প্ৰদান কৰিব ঢেকীয়াজুলী ৰাজ চক্ৰৰ বিষয়াৰ জৰিয়তে কি ক'ব আপোনালোকে এতিয়া হয় হয় আমি বৰ্তমান ত্ৰিমূৰ্তি ভৱনৰ পৰা আমি ৰেলী আৰম্ভ কৰি গৈ চাৰ্কুল অফিচৰ গেটত গৈ পেলাই আমি এছ ডি চি বিষয়াক আমি স্মাৰক পত্ৰ প্ৰদান কৰিম আৰু আমি সেই চেকতে আমি জনাব বিচাৰিছোঁ যিহেতু আমি আজি আদিবাসী হিচাপে আমি নিজকে গৌৰৱ কৰোঁ আৰু অনাগত দিনতো গৌৰৱ কৰি যাম আজি অকল শোণিতপুৰ জিলাৰ ঢেকীয়াজুলী ত্ৰিমূৰ্তি ভৱনতে আদিবাসী দিৱস পালন কৰি থকা হোৱা নাই সমগ্ৰ অসমৰ পৰা গোটেই ভাৰতবৰ্ষতে চুকে কোণে আজি আদিবাসী দিৱস পালন কৰা হৈ আছে গতিকে ভাৰত চৰকাৰ বা অসম চৰকাৰক জনাব বিচাৰিছোঁ যে অতি শীঘ্ৰে আদিবাসী জনগোষ্ঠী বা আদিবাসীসকলৰ যি প্ৰাপ্য আছে সেই প্ৰাপ্য অতি শীঘ্ৰে দিব লাগে যি আমাৰ অধিকাৰ আছে সেই অধিকাৰৰ পৰা যাতে কোনো ধৰণৰ বঞ্চিত কৰি ৰাখিব নালাগে আমি চৰকাৰক আহ্বান জনাইছোঁ কাৰণ আমাক যি প্ৰাপ্য আছে সেই প্ৰাপ্যৰ পৰা বঞ্চিত কৰি ৰাখিছে আৰু যি আজি আমি কাষ্ট চাৰ্টিফিকেট আজি আমি চাবলৈ পাইছোঁ আমি বাৰ বাৰম্বাৰ কৈ আছোঁ যে আমাৰ যি কাষ্ট চাৰ্টিফিকেট আছে সেই কাষ্ট চাৰ্টিফিকেটখন তাহানিতে যদি ভুল কৰিছিলে সেইটো খুদৰাই ল'বৰ কাৰণে আমি বাৰম্বাৰ আদিবাসী ছাত্ৰখন অনুৰোধ জনাই আছোঁ যে আজি ওৰাং মুডা খেড়িয়া গঁড় চাওৰা পৰ্যায় ইত্যাদি আজি তেখেতসকলে টি জি এল আৰু এক্স টি জি এল হিচাপে খজাই ৰখা হৈছে আজি চাহ জনগোষ্ঠী খজোৱা হৈ আছে আমি বাৰম্বাৰ অসম চৰকাৰ ভাৰত চৰকাৰক কৈ আছোঁ যে আমি আদিবাসী হওঁ অসমৰ তথা ভাৰতবৰ্ষৰ খিলঞ্জীয়া হওঁ আমি ভূমিপুত্ৰ হওঁ তাৰপিছতো আমাক আজি বাৰম্বাৰ আমাৰ যি দাবী আছে সেই দাবীৰ পৰা আমাক বঞ্চিত কৰি ৰাখিছে আৰু যি আমাৰ অধিকাৰ আছে সেই অধিকাৰৰ পৰা আমি বঞ্চিত কৰি ৰাখিছে আৰু যি আমাৰ পৰিচয় আছে আজি আমি আদিবাসী হওঁ সেই আদিবাসী নামাকৰণক বাৰম্বাৰ ডমিনেট কৰা হৈ আছে আৰু বাৰম্বাৰ চাহ জনগোষ্ঠীৰ নামটো জাপি দিয়া হৈছে গতিকে আমি অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি আহ্বান জনাব বিচাৰিছোঁ আমাক আপোনালোকে আদিবাসী কওক যেহে নকওক আমি আদিবাসী হয় আৰু আদিবাসী হৈ থাকি আৰু আদিবাসী হিচাপে আমি গৌৰৱ কৰোঁ নিশ্চয়কৈ যিহেতু আজি আদিবাসী দিৱস বিশ্ব আদিবাসী দিৱস আৰু এই দিনটোতে ঢেকীয়াজুলিত আচাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিশ্ব আদিবাসী দিৱস আৰু তেওঁলোকে এই দিনটোতে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ বিভিন্ন দাবী আছে এই দাবীসমূহক লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু চৰকাৰক এই বিষয়টো সন্দৰ্ভত হস্তক্ষেপৰ দাবী জনাইছে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ শোণিতপুৰ জিলা সমিতিয়ে